final, oui. ক্ষেত্ৰত মানে ৰাইজে মোক বাছনি দি কে কৰিলে মই নাজানো, নাপাওঁ। কিন্তু মই আগতে বাছনি কৰিছিলোঁ 1947 চনত আগতে। মই সৰুতে মানে মোৰ এটা মনৰ উৎসাহ এটা আছে যে সকলো যে ৰজা আছে শৰাগাঁও হাইদৰ উপাধি বাৰপতীয়া গোটেই গাঁওকে আজি ৰজা আছে। কিন্তু আমাৰ 500 ৰজাৰ ভিতৰত 4-4 ৰজা যে আছে, এজন ৰজা কিয় নাইকিয়া হ'ল? খৰাগাঁৱতে খৰা ৰজা আছে সেই কথা মোৰ নাজানো। কাৰণ মই পঢ়ি থকা দিনতে ক্লাছ 9-10 আছিলোঁ। সেই চনটো মই তেতিয়াই আমাৰ যিজন সূত্ৰধাৰী আছিলে তেখেতৰ নামটো মই পাহৰি দিছোঁ, আমি মই ককাইদেউ বুলিয়ে মাতিছোঁ। মই তেখেতক অনুৰোধ কৰিছোঁ যে আমাৰ এজন ৰজা লাগে, মানে সেই সৰু অৱস্থাই আৰু। কিন্তু সেই মানসিকতা মই ভবা নাছিলোঁ যে আজি তেখেতে কিন্তু সেইটো গুৰুত্ব সহকাৰে নললে। এতিয়া গৈ আমি যেতিয়া আমাৰ এই চাৰিজনক মই লগ পালোঁ এদিন সমাজত, আৰু মই আমাৰ সমাজৰ মানুহখিনি ল'ৰাখিনি কোৱা হ'ল তেখেতলোকে কৰিলে কি দুজন মানে যিজনে মানে দূৰ কৰিছিলে সেই তেওঁ দিনতে আলাদ কৰিছিল। ময়ো তেখেতলোকক তাক কথাটো মই পেলাব নোৱাৰিলোঁ, গতিকে মই তেখেতলোক সন্মতি প্ৰদান কৰিলোঁ। গতিকে ৰাইজে মোৰ ওপৰত যি যি আস্থা ৰাখিছে, সেই ৰাস্তা আস্থাবোৰ কেনেকৈ সফল কৰিব পাৰোঁ তাৰ কাৰণে মই চেষ্টা কৰিলোঁ। আৰু আমাৰ চাৰিও যোৱা আছে, তেখেতলোকৰ সহযোগত তেখেতলোকৰ পৰামৰ্শ নিশ্চয় তেখেতলোকে মোক দিব, সেইমতে মই কামটো আগবাঢ়িব চেষ্টা কৰিম। ইমানে এতিয়া আৰু অধিক কি ক'ব পাৰি। আমি এখন ইতিহাস গৰকা বা ইতিহাস প্ৰসিদ্ধ ঠাই হৈছে শৰাগাঁও। আমি আঁতি জানো যে বুৰঞ্জী প্ৰসিদ্ধ পাচু ৰাজ্যৰ, আজি এই পাচু ৰাজ্যৰ ৰজাসকলক আমন্ত্ৰণ কৰি শৰাগাঁও ৰাইজে শৰা ৰজাৰ আজি আমি ৰাজ অভিষেক আয়োজন কৰিছোঁ। আমি শৰা ৰাজ্যৰ ৰাজ অভিষেকৰ নৱাগত ৰজা সমৰ সিংহ ডেকাক আমি আমাৰ তৰফৰ পৰা অৰ্থাৎ শৰাগাঁওবাসী ৰাইজৰ হৈ আমি ৰজা বংশধৰ হিচাপে ৰজাৰ পৰিয়াল হিচাপে আমি সমৰ সিংহ ডেকাক আমি আদৰণি জনাইছোঁ। আৰু আমি জয় জয়তে আদৰণি জনাম টোপাকুচি ৰজাৰ অজিত সিংহ ডেকাক, আৰু বাৰপতীয়া ৰজাৰ প্ৰজয় ৰজাক, মিকিগাঁৱৰ পুতুল ডেকা, সাগৰ কুমুদ ডেকাক আমি শৰা ৰাজ্যৰ পৰা আদৰণি জনাইছোঁ। আৰু আমাৰ মাজত উপস্থিত থকা বিশিষ্ট শিক্ষাবিদ মন্ত্ৰী পৰিষদ সভাসদক আমি আমাৰ তৰফৰ পৰা আমি আদৰণি জনাইছোঁ। যিহেতু এখন ইতিহাস গৰকা ঠাই, বুৰঞ্জী প্ৰসিদ্ধ ঠাই, ইতিহাস গৰকা আৰু ইতিহাসে ৰিঙিয়াই আমাক আমাৰ এই শৰা ৰাজ্যক, যিহেতু পাচু ৰাজ্য আছিল, আমি জানো যে পাচু ৰাজ্য বুলি ক'লে টোপাগুচি, বাৰবজীয়া, বিকিগাঁও, শৰা ৰাজ্য আৰু খাইগড়। এই খাইগড়ৰ ভিতৰত আমাৰ শৰা ৰাজ্য বহুদিন শৰা ৰজা নাছিল। আজি এটা ঐতিহাসিক দিনৰ পবিত্ৰখনত চাৰিজন ৰজাৰ উপস্থিতিত বিশিষ্ট ব্যক্তিসকল, গাঁৱৰ অঞ্চলৰ বিশিষ্ট আই মাতৃৰ পৰা আজি জ্যেষ্ঠসকলক, বয়োবৃদ্ধসকলৰ উপস্থিতিত আমি ৰজা আজি পাতিছে এইটো মেলা। এইটো নামঘৰৰ পৰাই শৰাগাঁও মেলা, টুকুৰা কটা মেলা, ঐতিহাসিক মেলা, টুকুৰা কটা মেলাৰ নামঘৰ পৰিচালনা সমিতিৰ সভাপতি সন্মানীয় প্ৰবীণ চন্দ্ৰ ডেকা, সম্পাদক চন্দ্ৰ ডেকা প্ৰমুখ্যে কেইজনমান ব্যক্তিয়ে যি আগস্থান লৈ উদ্যোক্তা হিচাপে কাম কৰিছে, আমি নিশ্চয় সকলোৱে গৌৰৱান্বিত। আমি আশা কৰিম যে বুৰঞ্জীৰ পাতত পুনৰ উজ্বলি উঠিব শৰা ৰাজ্য, ইতিহাস কঁপিব, ইতিহাসত যেনেকৈ কঁপাই আছিল শৰা ৰাজ্যও তেনেকৈ কঁপাব, ব্ৰহ্মপুত্ৰ আৰু বৰাকৰ দুইবাৰ উৰ্বৰ মাটি পুনৰ জীপাল কৰিবলৈ। ইয়াকে আমাৰ